গুড মৰ্নিং সকলোকে কি খবৰ আপোনালোকৰ ভালনে আশা কৰোঁ আপোনালোক ভালে আছে মই এনে এটা ভিডিঅ'লৈ আপোনালোকক স্বাগতম জনাইছোঁ আজি মই ঘৰতে বনাব লৈছোঁ ৰাজমা এটি সোৱাদ লগা ৰেচিপি বলকচোন দেখাইছোঁ আপোনালোকক মইনো কেনেদৰে বনাইছোঁ এনেদৰে বনাই খাবলৈ বহুত ভাল লাগে কেতিয়াবা আপোনালোকো এনেদৰে বনাই খাই চাবচোন এতিয়া মই ৰাজমাখিনি ধুই মেলি কুকাৰটোতে ঢালি লৈছোঁ এতিয়া মই দি লৈছোঁ নিমখ এচামুচ লগতে দালচেনি কেইটামানো দি লৈছোঁ এতিয়া এখিনি ঢাকনখন লগাই বইল কৰি লওঁগৈ আৰু এয়া বইল কৰি আনিলোঁ চাওকচোন ইমান ধুনীয়া সিজি গৈছে এতিয়া মই বিলাহী তিনিটা লৈছোঁ এইকেইটা মিক্সিত পিচি আনোগৈ আৰু এইফালে পিঁয়াজ কাটি লৈছোঁ কেৰাহীখন গৰম হোৱাৰ পাছতে মই তেল ঢালি লৈছোঁ তেলখিনি গৰম হোৱাৰ পাছতে মই ঢালি লৈছোঁ লং ইলাচি দালচেনি এতিয়া কাটি থোৱা পিঁয়াজখিনি ঢালি লৈছোঁ পিঁয়াজখিনি অকণমান ৰঙচুৱা হওঁতে খুন্দনাতে খুন্দি লৈছিলোঁ নহৰু আদা সেইখিনিও ঢালি লৈছোঁ নহৰু আদা কেঁচা গোন্ধ যোৱাৰ পাছতে মই বিলাহীখিনি দি লৈছোঁ বিলাহীখিনি ফ্ৰিজত ভৰাই দিছিলোঁ কাৰণে বৰফ বনি গ'ল বিলাহীখিনি অকণমান দেৰি ভজাৰ পাছতে মই ইয়াত দি লৈছোঁ নিমখ অকণমান হালধি আৰু কাশ্মীৰী লাল মিৰ্চ পাউডাৰ এতিয়া এইখিনি হাতাখন দি ভালদৰে মিহলাই লৈছোঁ এতিয়া দি লৈছোঁ আকৌ ধনিয়া পাউডাৰ অকণমান লগতে জিৰা পাউডাৰ অকণমান এইখিনি অকণমান দেৰি লৰোৱাৰ পাছতে মই বইল কৰি থোৱা ৰাজমাখিনি ঢালি লৈছোঁ ৰাজমাখিনি দিয়াৰ পাছতে গোটেইখিনি ভালদৰে মিহলাই লৈছোঁ এইখিনি অকণমান দেৰি ভজাৰ পাছতে মই পানী অকণমান দি লৈছোঁ পানীখিনি দিয়াৰ পাছত ঢাকনখন লগাই অকণমান দেৰি উতলিবলৈ দিম এইখিনি অকণমান দেৰি উতলাৰ পাছতে মই দি লৈছোঁ বাটাৰ অকণমান বাটাৰখিনি দিয়াৰ পাছত আৰু অকণমান দেৰি সিজাই ল'ম চাওকচোন ইমান ধুনীয়া হৈছে খাবলৈ বহুত টেষ্টি আছিল এয়া তৰকাৰীখন হৈ গ'ল এই ভিডিঅ'টো যদি আপোনালোকে ভাল পালে লাইক কমেণ্ট শ্বেয়াৰ ছাবস্ক্ৰাইব কৰি দিব আজিলৈ বাই বাই